নমস্কাৰ ফেচবুক পেজৰ নতুন এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই চিকেন বনাবলৈ লৈছোঁ আৰু চিকেনটো আজি মোৰ ষ্টাইলত কেনেকৈ বনাওঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু ইফালে মই পিঁয়াজ জলকীয়া আৰু এটা গোটা ৰচুন আৰু ইফালে আদা লৈছোঁ আৰু ইফালে ৰচুন লৈছোঁ আৰু দুটামান জালুক লৈছোঁ তো এইখিনি প্ৰথমে আমি মিক্সিত গোটেইখিনি গ্ৰাইণ্ড কৰি ল'ম আৰু তাৰপিছত এই গোটা ৰচুন যিটো এইটো গোটাকৈ ৰাখি দিম আৰু বাকী বস্তুখিনি আমি এইফালে গ্ৰাইণ্ড কৰি লৈছোঁ আৰু লগত মই দুটামান তেজপাত লৈছোঁ তো আজি মই অকণমান বেলেগ ষ্টাইলত বনাই খাই চাম বুলি ভাবিছোঁ আৰু চিকেনটো সকলোৱে নতুন নতুন ষ্টাইলত বনাবলৈ চেষ্টা কৰে কিয়নো চিকেনত অকণমান ষ্টাইল কৰি বনালেহে খাই ভাল লাগে তো সেইকাৰণে ময়ো আজি অকণমান বেলেগ ষ্টাইলত বনাম আৰু এইফালে দেখিছেনে এটা মই মাটিৰ কলহ লৈছোঁ এই মাটিৰ পাত্ৰটোতে আমি আজি চিকেন বনাম আৰু এইফালে মই গোটেইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ আদা ৰচুন জলকীয়া যিখিনি আছিলে গ্ৰাইণ্ড কৰি ল'লোঁ তাৰপিছত এই মাটিৰ যিটো পাত্ৰ আছিলে এইটো অকণমান গৰম কৰি লৈছোঁ কিয়নো অকণমান ধুওঁতে তিতি আছিলে আৰু এইফালে নিমখ হালধি মই দি ল'লোঁ মাংসখিনিত আৰু এইটো দেখিছেনে গৰম হৈ গ'ল তো এই যিখিনি পানী আছিলে তাত শুকাই গ'ল আৰু এইফালে মই অলপ মাংসত ৰেড চিলি দিছোঁ আৰু এইফালে অকণমান চিকেন মছলা ঢালি দিম আৰু লগত অকণমান গৰম মছলাও দি দিম আৰু গোটেইখিনি আমি ভালদৰে মিক্স কৰি ল'ব লাগিব ইয়াতে আৰু এইফালে যিটো আমাৰ গৰম পাত্ৰ আছিলে সেইটো আমি ঠাণ্ডা হ'বলৈ দিছোঁ অকণমান কাৰণে আৰু এই যিখিনি আদা ৰচুন পেষ্ট আছিলে সেইখিনি আমি ইয়াতে ঢালি দিলোঁ আৰু ইয়াত মই অকণমান দৈ দিম ইয়াত দৈটো এনেধৰণে পায় এনেদৰে ডিব্বাত পায় শ্বপিং মলত তো আমি এনেদৰে দৈটো প্ৰায় ৰাখোঁৱেই ৰুমত তো ইয়াৰে দৈ এচামুচমান মই ইয়াৰ লগত দিছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ এটা মিশ্ৰণটো বনাই লৈছোঁ আৰু ভালদৰে মিক্স কৰি ল'ব লাগিব কিয়নো আমি ইয়াত বাৰে বাৰে লৰাব নোৱাৰোঁ আৰু ইয়াতে মই অকণমান সৰিয়হৰ তেল দিছোঁ দেখিছেনে অকণমান দিছোঁ বৰ বেছি দিয়া নাই আৰু এইখিনি ধুনীয়াকৈ আমি তেলৰ লগত মিক্স কৰি ৰাখি লৈছোঁ আৰু এই যিটো আমাৰ মাটিৰ পাত্ৰ আছিলে তাতে অকণমান তেল দি লৈছোঁ মিঠাতেল কিয়নো এই পাত্ৰটো শুকাই আছে যিহেতু গতিকে অকণমান তেলটো দি দিলে আমাৰ মাংসটো তাত দিলেও মানে লাগি নধৰে আৰু পাত্ৰটো গৰম কৰি তাত অকণমান তেল দিলে মানে তেলৰ গোন্ধটো নাহে সেইকাৰণে প্ৰথমে মই গৰম কৰি লৈছিলোঁ তো গৰম পাত্ৰটোত আমি অকণমান তেল দি চাৰিওফালে মিক্স কৰি ল'লোঁ আৰু এইফালে এতিয়া যিখিনি চিকেন আমি থৈ লৈছিলোঁ সেইখিনি আমি ইয়াতে ঢালি দিছোঁ আৰু এইখিনি এনেদৰে গোটেইখিনি মই ইয়াতে ভৰাই ল'লোঁ আৰু তাৰপিছত যিটো গোটা ৰচুন আছিলে সেই ৰচুনটো মই গোটা ভাগে ইয়াতে ভৰাই দিছোঁ আৰু এইটোৱে অকণমান টেষ্টটো অকণমান বেছি বঢ়িয়া কৰিব সেইকাৰণে মই দি দিছোঁ আৰু তেজপাতকেইটা এনেদৰে দি দিলোঁ তো আমি এতিয়া এইটো জুইত দিব লাগিব আৰু এইফালে দেখিছেনে এটা বিলাহী কাটি দিম ইয়াতে তো বিলাহী বৰ বেছি দিয়া নাই মই অকল এটাই দিছোঁ আৰু ইয়াতে বিলাহীটো কাটি দি দিলোঁ আৰু এইখন ইয়াৰ ঢাকনা হয় ঢাকনাখন একচুৱেলি এইটোৰ নহৈছিলে বেলেগৰ হৈছিলে তো তথাপি মই এইখনে ব্যৱহাৰ কৰিছোঁ আৰু এখন মই তিতা কাপোৰ ওপৰত ঢাকি দিছোঁ যাতে পটককৈ ভাপটো নোলায় আৰু তাৰ ওপৰতহে মই এই যিখন ঢাকন আছে সেইখন লগাই দিছোঁ আৰু ইয়াৰ ওপৰত মই অলপ পানী ঢালি দিছোঁ কিয় জানেনে পানীটো ঢালিলে মানে অকণমান ওপৰত ৱেট হৈ থাকিব ৱেট হোৱাৰ লগে লগে ভাপটো ওলাব নোৱাৰিব আৰু তাৰ উপৰিও মানে এই যিখিনি ওপৰত গৰম পানী হ'ব এই গৰম পানীখিনি আমি মাংসখিনিত ইউজ কৰিব পাৰিম তো সেইকাৰণে মই এনেদৰে ছিষ্টেমটো কৰি দিছোঁ আৰু এইফালে মই গেছ জ্বলাই দিলোঁ তো আমি অলপ দেৰি এতিয়া সিজিবলৈ দিম আৰু পানীখিনি দেখিলেনে গৰম হৈছে প্ৰায় 15-20 মিনিটৰ পিছতে পানীখিনি মই চুই চাইছোঁ গৰম হৈ গ'ল তো আৰু ভিতৰত মাংসখিনি সিজি আছে মই এবাৰ অকণমান উদঙাই চালোঁ দেখিছেনে ধুনীয়াকৈ সিজি আছে তো আৰু যিখিনি ওপৰত গৰম পানী হৈ গ'ল সেই গৰম পানীখিনি আমি ইয়াতে ঢালি দিছোঁ তো এই যিহেতু মাংসটো অকণমান জুলীয়া কৰিম বুলি ভাবিছোঁ ভাতৰ লগত খাবৰ কাৰণে তো সেইকাৰণে বেছি শুকান হ'লে দিগদাৰ হ'ব মই অকণমান জুলীয়া কৰিবৰ কাৰণে অলপ পানী দিছোঁ আৰু আপোনালোকে যদি শুকানকৈ খাব বিচাৰে তেনেহ'লে পানী নিদিলেও হয় অলপ পানী তাতে ওলায়ে তো মই অকণমান জোল বেছি কৰিবৰ কাৰণে পানী দি দিছোঁ তাৰপিছতে আকৌ কাপোৰখন লগাই আকৌ মই এনেদৰে ঢাকি দিলোঁ আৰু এনেদৰে প্ৰায় আধা ঘণ্টামান সিজোৱাৰ পিছত দেখিছেনে মাংসখিনি খুব ধুনীয়াকৈ সিজি গ'ল তো আমাৰ মাংসটো প্ৰায় ৰেডি হৈয়ে গ'ল এটা দেখিছেনে ইমান ধুনীয়া কালাৰ উঠিছে মাংসটো খুব ধুনীয়া আজি মই প্ৰথম বনাইছোঁ যিহেতু তো আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰি দিছোঁ আপোনালোকেও যাতে এনেদৰে কেতিয়াবা বনাই খাব পাৰে বা আপোনালোকে খাই পালেও সেইটো মই গম নাপাওঁ কিন্তু মোৰ ষ্টাইলত কেনেকৈ বনাইছোঁ সেইটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু লাষ্টত মই অকণমান ধনিয়া দি দিলোঁ আৰু গেছটো বন্ধ কৰি দিলোঁ আৰু ধনিয়াটো দিয়াৰ পিছত মই দেখিছেনে অকণমান গৰু ঘিউ লৈছোঁ ইয়াতে গৰু ঘিউ অকণমান দি দিম এচামুচমান তো তেতিয়া আৰু অকণমান ভাল হ'ব গতিকে এনেদৰে গোটেইখিনি দি মেলি হৈ গ'ল আৰু আমি এতিয়া অকণমান দেৰিৰ কাৰণে আকৌ ঢাকি থৈ দিম আৰু গেছটো মই আগতেই বন্ধ কৰি ৰাখি দিছোঁ আৰু এতিয়া অকণমান দেৰি ঢাকি থ'লে গোটেই যিটো মিশ্ৰণটো আছে গোটেইখিনি ভালদৰে মিক্স হৈ যাব ঘিউটো ভালদৰে মিক্স হৈ যাব
তো এনেদৰে আমাৰ মাংস বনোৱাটো হৈ গ'ল আজি এইটো ষ্টাইলতে বনাই চালোঁ আৰু এইফালে দেখিছেনে আমি খানা প্ৰায় ৰেডি কৰি ল'লোঁ আৰু মাংসখিনি দেখিছেনে ইমান ধুনীয়া হৈছে দেখিবৰ কাৰণে কালাৰ চালাৰ খুব ধুনীয়া হৈছে আৰু এইফালে অকণমান আম টেঙা লৈছোঁ আম পিচি থৈছিলোঁ দিনতে আৰু এইফালে পিঁয়াজ লৈছোঁ এডোখৰ নেমু লৈছোঁ আৰু এই গোটা ৰচুনটোও লৈছোঁ আৰু এইফালে ছোৱালীজনীকো মই খানা বাঢ়ি দিলোঁ তো গোটেই তিনিটাই আজি ৰাতিৰ সাঁজটো এনেদৰে চিকেনৰ সৈতে খালোঁ আৰু আমি বেছিভাগ মাছেই খাওঁ তথাপিও মাজে মাজে সপ্তাহত 2 দিনমান চিকেন খোৱা হয় আৰু ইয়াত মাছৰ দামটো যথেষ্ট সস্তা মাংসৰ দামটো অলপ বেছি তো মাংসটো আমি এনেও কমেই খাওঁ তো আজিলৈ ভিডিঅ'টো ইমানেই কেনেকুৱা লাগিলে আপোনালোকেও খাই চাব আজিলৈ আহিছোঁ বাই বাই।